কবিতাৰ শিৰোনাম ব্ৰহ্মপুত্ৰ। সিদিনা ব্ৰহ্মপুত্ৰখন বৰ ভয় লগা হৈ আছিল। সিদিনা ব্ৰহ্মপুত্ৰখন বৰ ভয় লগা হৈ আছিল। ভবা নাছিল, বুজিব নোৱাৰা ৰহস্য। বাজিছিল উত্তাল সংগীত, কোবাল সোঁতৰ মাজত, ভয়াল তাণ্ডৱৰ মাজতো নিৰ্বিকাৰভাৱে অবিশ্ৰান্ত গতিৰে বৈ আছিল। সময় নিৰ্বিকাৰ, অপ্ৰতিদ্বন্দ্বী, নিষ্পথৰ, কোনেও নভবাকৈ অকল্পিত অবাঞ্ছিতভাৱে মৃত্যু আৰু জীৱনৰ নামি আহিল ধূসৰতা। মৃত্যু আৰু জীৱনৰ নামি আহিল ধূসৰতা। শতাধিক মানুহৰ কান্দোনৰ ৰোল, আন্ধাৰ চাকনৈয়াত নিঃশব্দে মৃত্যুৰ চাহ। আন্ধাৰ চাকনৈয়াত নিঃশব্দে মৃত্যুৰ চাহ। উত্তাল ঢৌৰ উত্তাল সংগীতৰ লহৰ, নিৰ্বিকাৰ ব্ৰহ্মপুত্ৰ। কণ্ঠৰুদ্ধ তথাপিও প্ৰভু তোমাৰ নাম হৃদয়ত বাজে। সিদিনা ব্ৰহ্মপুত্ৰখন বৰ ভয় লগা, নিৰ্বিকাৰ নিজৰ লগত। সিদিনা ব্ৰহ্মপুত্ৰখন বৰ ভয় লগা, নিৰ্বিকাৰ নিজৰ লগত।